India Road Transport Workers Federation of Protibat, Khanaparaত Hatotrisong Rastro Khai Potot A Protibat, Meghalayaত Assamৰ Banijik Bahan Prabe Korbon Idiak Lo A Protibat Habosta Kora Hongoton. If a COVID Porikar Namot Meghalaya Sorkare, Passor Patini Hazatoka Hongro Kora Bikoito, Hom Sorkare, Bibesona Kora, Dabi to Lisa Hongoton. Logote, Otihi Kre, a Homer Swiss Topi Page, a Homer Himantot, COVID Porikar Kora, Bevosta Kora Bully, Dabi Utopon Pose. Utpol Halorek Report. All India Road Transport Action, I moved to Potiba Bostoria, Mohanagar, Khanaparaত, Coina, the Restito, Point Tokyo, Hatatisno, Prisa Port, Hompuner, Port Kuridis, Yono, the head of Bukita, WS, Bikiko, Kalkona, Homosorepora, Miki Banizi, Bahanum, Ohom, Meghalaya, Aru, Unasolis, Bahanum, the head of Bohiris, Probekurvo, the Anakinata, report to Bohiris, Bahanum, Probekurvo, the Aruta, Dissomotiponi, the Kuai, Estanot, Aruki, Brahon, Loko, Logote, Hamuri, Gotomari, and Motan College, at the Kun Turner, yet the operative prestige is Tinohoi, Aru, 800, Bikiko, Yat Khanaparaত, Jetu, Ohom. মেঘালয় হিমন্তত কোন ধৰণৰ কৰোনাৰ টেষ্ট নকৰে বা তাত টেষ্ট কৰিলে 500 ৰ পৰা 3000 টকাক সংগ্ৰহ কৰা হ'ব বুলি কৈছে তেনে পৰিপ্ৰেক্ষিতত আমাৰ লগত একাংশ লোক আছে তেখেতসকলৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম দাদা আজি কিয় এনেদৰে আপোনালোকে প্ৰতিবাদ কৰিব লাগে আমি এটা প্ৰতিবাদ কৰিব লাগা হ'ল যে মেঘালয় আৰু অসম চৰকাৰৰ অসমৰ মটৰশ্ৰমিকসকলে দীৰ্ঘদিন ধৰি আমি আন্দোলন কৰাৰ পিছত অসম চৰকাৰে এটা দাবীৰ ক্ষেত্ৰত মেঘালয় চৰকাৰৰ লগত এটা আলোচনা আৰম্ভ কৰিছিল আৰু এই আলোচনা মৰমে অসমৰ গাড়ী মেঘালয়লৈকে যোৱাটো সুচল হ'ব বুলি তেওঁলোকে আমাক ইতিমধ্যে এখন মাইনাছ দিছে কিন্তু এই আজি দেখিলোঁ ন এই মাইনাছ পোৱাৰ পিছতো আমি চৰকাৰৰ দাবী কৰিবলৈ আহিছিলোঁ আজি যে খানাপাৰাত অতি শীঘ্ৰে এটা বিনামূলীয়াকৈ কভিড টেষ্ট পৰীক্ষাৰ চেণ্টাৰ এটা দিয়ক যাতে অসমৰ পেছেঞ্জাৰ যাত্ৰী আৰু অসমৰ চালকসকলে তাতে বিনামূলীয়াকৈ টেষ্ট কৰিব পাৰে আজি সেইকাৰণে আহিছিলোঁ কিন্তু আজি আমি ৰাতিপুৱা যিটো নিউজ পালোঁ নতুনকৈ এখন নটিফিকেশ্যন পালোঁ মেঘালয় চৰকাৰৰ পৰা যে 500 টকাৰ পৰা 3000 টকা পৰ্যন্ত টেষ্টিং টেষ্ট চাৰ্জ দিব লাগিব এইটো সাংঘাতিক কথা অসম চৰকাৰে আলোচনা কৰিলে কেন্দ্ৰীয় চৰকাৰে নিৰ্দেশ দিছে যে কোনো নিয়ম ৰাখিব নালাগে কিন্তু মেঘালয় চৰকাৰে এইটো গুৰুত্ব সহকাৰে লোৱা নাই গতিকে অসম চৰকাৰক আমি দাবী জনাইছোঁ আজি জনাবলৈ আহিছোঁ আমি আয়ুক্ত মহোদয় আমি লগ ধৰিম যে আমি এইখন শেষবাৰৰ কাৰণে আপোনালোকক মেমো নাম দিবলৈ আহিছোঁ দাবী কেইবাটাও আছে আমাৰ এটা দাবী হৈছে অসমৰ মটৰ শ্ৰমিকৰ কাৰণে কল্যাণ আঁচনি চালু কৰিব লাগে 2018 চনতে প্ৰস্তুত কৰিছে এইখন পেলাই ৰাখিছে চালু কৰিব লাগে যাতে পেঞ্চন চিকিৎসা আৰু ল'ৰা ছোৱালী শিক্ষা দীক্ষাৰ সাহাৰ্য পায় হয় আনহাতে আজি মেঘালয়লৈকে যি গাড়ী যায় অৰুণাচললৈকে গাড়ী যোৱা ব্যৱস্থাটো অসম চৰকাৰে ব্যৱস্থা কৰিব লাগে আৰু সম্পূৰ্ণভাৱে অসমৰ চালকক নিৰাপত্তা দিব লাগে সকলো ঠাইতে জীৱন আৰু সম্পত্তি নিৰাপত্তা দিব লাগে আৰু কভিড টেষ্টিং চেণ্টাৰৰ এই যে 500 টকাৰ পৰা 3000 টকা মেঘালয়ত কৰিছে এইটো বন্ধ কৰিব লাগে আৰু এইটো বন্ধ কৰাৰ কাৰণে অসম চৰকাৰক আমি দাবী জনাম যে অসম চৰকাৰে বিনামূলীয়াকৈ ইয়াত এটা টেষ্টিং চেণ্টাৰ কৰক অসমৰ যাত্ৰীৰ কাৰণে অসমৰ চালকৰ কাৰণে আৰু অসমৰ এই টেষ্টিং চেণ্টাৰত মেঘালয়ৰ পৰা অহা গাড়ীৰ কাৰণে পইচা লওক যদি আমাৰ পৰা লৈ বিচাৰ তেনেহ'লে তেওঁলোকক পইচা লওক এই দাবী কৰাৰ কাৰণে আজি আমি আহিছোঁ আমাৰ আয়ুক্তক মহোদয়ক আমি লগ কৰিম আমি ইয়াতে ধৰ্ণা দিলোঁ আমাৰ প্ৰশাসনে ইয়াৰ পিছত আমাৰ যাব নিদিয়ে গতিকে আমি প্ৰতিনিধি দল গৈ পেলাই আয়ুক্তৰ ওচৰত